কুসুম কলেজৰ পত্নী আছে, আপোনাৰ পৰিচয়টো দিয়ক। মোৰ নাম ডেইজি, তাৰপিছত মই কুসুমৰ লগত বিয়া হোৱা আজি আপোনাৰ আমাৰ 13 বছৰ হৈছে। তাৰপৰা আমাৰ ছোৱালী দৰিণা, আমাৰ তিনিজনীয়া পৰিয়ালটো। আৰু প্ৰথম প্ৰেম কেনেকৈ হৈছিল দৰ্শকে অকণমান জানিব বিচাৰিব, কোনে প্ৰেমৰ প্ৰস্তাৱ দিছিল আৰু কেতিয়া ভাল লাগিছিল? মই মৰাণ মহিলা মহাবিদ্যালয়ত পঢ়ি আছিলোঁ, তাৰপিছত প্ৰথম তেতিয়া কলেজলৈ গৈছিলোঁ। তাৰপিছত এওঁ মোৰ মাহী ছোৱালী এজনী ঘৰৰ ওচৰতে, যিডোখৰ সেউজপুৰ এতিয়া আমি ঘৰ বনাইছোঁ, তাত মোৰ মাহী ছোৱালীজনী ঘৰ আছিলে। তাৰপিছত এওঁলোকে তেহেঁতৰ ঘৰলৈ আহি থাকে মানে, তাৰপৰা তেনেকেই তাইৰ লগত থাকিয়ে চিনাকি হ'লোঁ এওঁৰ লগত। তাৰপিছত চিনাকি প্ৰথমতে হ'লোঁ, তাৰপিছত এওঁৱে প্ৰথম কৈছিলে, কিন্তু ইমান পটককেনে কোৱা নাছিলে বাৰু। এখিনি ইমান গ্ৰুপত ল'ৰা থাকে, চবেই মোক বহুত ভালকৈ মাতে, কিন্তু এজন ল'ৰাই মোক নামাতে নাচায়ো চকুলে, আৰু সেইজনেই হৈছিলে কুসুম কৈলাশ। তাৰপিছত সেইজন ব্যক্তিৰ প্ৰতিয়ে অকণমান মানে, এই ল'ৰাটোনো কেলে মোক নামাতে নাচায়, এনেকৈ থাকোঁতে অকণমান আকৰ্ষণ এটা বেছিকৈ হৈ যায় যে মানুহ। তাৰপিছত এওঁ সেই মোৰ মাহী ছোৱালীজনী হতুৱাই সোধাইছিলে আৰু। তাৰপিছত মই তেতিয়া প্ৰথমে কোৱা নাছিলোঁ, এই লগৰ ল'ৰাৰ লগতে মানে চিঠি দিয়া আকৌ কৈ পঠিওৱা, নহ'লে মানে আমাৰ মাহঁত থাকিলেও ঘপককৈ ওলাই দিয়েগৈ, ভয় লাগে। তাৰপিছত সেই তেনেকুৱা ধৰণৰ মানে অকণমান অকৰা টাইপ এইবোৰ ভাবি অকৰা আছিল, অকৰাইতো এতিয়াও অকৰাই। ঘৰত গৈ ওলাই দিবগৈ, ঘৰত ওলাই দিয়েগৈ মানে, মাহঁত থাকিলে আকৌ চিনাকিটো বেলেগকৈ দিব লগা হয়। মাহী ছোৱালীজনীৰ কথা কওঁ, তেহেঁতৰ আমুক আমুক এনেকৈ কওঁ, কিন্তু এওঁ সেইবোৰ নাজানে মুঠতে, ভাল লাগিলে গুচি আহিলে পটককৈ মানে। পিছত কোনে কিয় এনেকৈ গৈ ঘৰ ওলালা? আকৌ একো বুজিছে নাপায়। এতিয়া অকৰামিটো আছে নাই? এতিয়াতো সময়ে নাপায় কথা পাতিবলৈ ইমান বেছি, কেতিয়াবা সময় পালে আগৰ কথাবোৰ ওলালে অলপ হেৰি হয় আৰু, সেইকণেই সময়তে যি পাতোঁ আৰু। এতিয়া ইমান আমালৈ চাবলৈও তেওঁ সময়ো নাই। এতিয়া মোবাইল ফোন তেনেকৈ নাছিল, হোৱাটছএপো নাছিল, প্ৰেমৰ কথা বতৰাৰ উপৰি চিঠি পত্ৰ আদান প্ৰদান হৈছিল চাগে? চিঠিবোৰ আছিলে এবাৰ। কি লিখে চিঠিত? চিঠি কথাবিলাক বৰ ধুনীয়া মানে, একদম কাব্যিক ভৰা। এতিয়া ভাবোঁ কেতিয়াবা এনেকুৱাবিলাক শব্দ যে এতিয়া নোলায়। আৰু কুসুম কৈলাশ খুব ব্যস্ত হৈ থাকে, তাৰ মাজত আপোনাৰ কেতিয়াবা অভিযোগো থাকে যে ক'ৰবালৈ গ'লে ফোনটো নকৰে বা ফোন নধৰে, সেই অভিযোগটো আজি কি ক'ব? আপুনি নিবদা 2018 চনত আহিছিলে হয়নে, তেতিয়াও মই একেটা কথাই কৈছিলোঁ যে কুসুম কৈলাশে ফোনৰ একো নাজানে, আৰু আজি আপোনাৰ 2024তো তেওঁ একেটাই হৈ আছে, ফোন ৰিচিভো নকৰে, কল বেকো নকৰে। খং উঠে চাগে? উঠে, পিছত আকৌ ঘৰলৈ অহাৰ পিছত আৰু কাজিয়াখন আৰু ওচৰ চুবুৰীয়াহে গম পায় আৰু। কি বুলি কয় তেতিয়া কুসুম কৈলাশে, কিয় ফোন নধৰিলোঁ? একো নকয়, আপুনি যিমান গালি পাৰিলোঁ যি কৰিলোঁ, এই শুনা নাছিলোঁ, চাইলেণ্ট আছিলে বুলি কৈ দিয়ে, আপুনি বকিও লাভ নাই বোলে। কুসুম কৈলাশে ইয়াৰ বহুত মৰমৰ কিন্তু দাবী বা অভিযোগ নাই, আগত কেৰেক্টাৰটো অকণমান চেঞ্জ হ'ল, মই আগতে নধৰিছিলোঁ বাৰু, আজিকালি ধৰোঁ, সময়তে ধৰিব, তথাপিও দেৰি হয়। আচলতে আপুনি মাইকী মানুহবিলাকৰ কথাটো এনেকুৱা ধৰণৰ হয়, আপুনি হাজাৰটা শুদ্ধ কাম কৰি এটা ভুল কাম কৰি দিলে গোটেই ব্লেমটো জেগালৈ আহি যাব পাৰে মানে, সেইটো অকল মোৰ মানুহজনী বুলি নহয়, গোটেই মানে মাইকী মানুহৰ এইটো এটা স্বভাৱগত মানে কথা। আপুনি যিকোনো এটা বোলে কোৱাৰিজ যদি আপুনি পূৰা কৰি আছে একদম, আপুনি 100টা কোৱাৰিজ পূৰা কৰাৰ পিছত এটা নকৰিলে গোটেইখিনি নপৰান্ত হৈ যাব পাৰে, সেইটো ডাঙৰ অভিযোগ দিছে তেওঁ, তেনেকৈ কয় আৰু, কি ক'ব আৰু। এতিয়া আপোনাৰ কি আহ্বানটো কি থাকিব? অকণমান সলনি হৈছোঁ বুলি কৈছে, কিন্তু আৰু অকণমান ফোনৰ ক্ষেত্ৰত সলনি হোৱাটো ভাল আৰু, আৰু বি তেওঁ কথা পাতি থাকিলে কিছুমান ৱৰ্ড মানে এইবিলাক অকণমান নক'বলৈতো কৈয়ে থাকোঁ, তথাপিও সেইটোৱে সলাব পৰা নাই আৰু এতিয়ালৈকে। ডাঙৰ হ'ল, তাই ফোন কৰে নে নাই দেউতাকলৈ তেতিয়া? মাকে কৰিলে যদি ফোনটো ৰিচিভ কৰে, আপুনি কেতিয়াবা লগাই দিয়েনে ফোনটো? ফোনটো লগাই দিওঁ 12:01 যেতিয়া বাজি যায়, তাৰপিছত এই তেতিয়া কয় আৰু, অ' পাপা কেতিয়া আহিবা এনেকৈ বুলি যেতিয়া কৈ দিয়ে, তেতিয়া তেওঁ গৈ আছোঁ এনেকৈ, কাৰণ তাইও জানে যে ছোৱালীজনী, মই ক'লেতো এইটো মোৰ খঙলৈ পটককৈ হৈয়ে যাব যে, তাৰপিছত তাইকে দি দিওঁ ফোনটো। কুসুম কৈলাশে বহু গীত আছে, আপোনাৰ প্ৰথম কোনটো গীত ভাল লাগিছিল, বা তেতিয়াতো গম পাইছিল যে কুসুম কৈলাশে গান লিখে সুৰ কৰে, কোনটো ভাল লাগিছিল আপোনাৰ? মোৰ হেৰি মাজনী মেঘে মাৰে গাজনীটো। এটা কলি আপুনি গুণগুণাব পাৰিব নেকি? মই নাগাওঁ, মই এওঁকে দিছোঁ আৰু গাবলৈ, তেন্তে অনুৰোধটো কৰক। তেওঁ বিয়া আগতে, বিয়া পিছত নে বিয়া পিছতে হ'ব, সেইটোকে গাই দিয়া আৰু এতিয়া নিবদাহঁতৰ আগত। এমাজনী মেঘে মাৰে গাজনী, চলাব লাগিব লোকৰে ঘৰ এখনি,
পুথিব লাগিব কুকুৰা ঐ ডাকতে, ল'বগৈ লাগিব বাহনী তো হাততে, শাহু আইৰে তিতা মাত তাকেই ভাবি আশীৰ্বাদ, হাৰিবই লাগিব পদূলিৰে দীঘল বাট, হাৰিবই লাগিব পদূলিৰে দীঘল বাট। খুব সুন্দৰ কুসুম কলেজৰ গীতটি পত্নীৰ অনুৰোধত তেওঁ আজি গুণগুণাইছে।